জাকিৰ হুছেইন খানৰ কবিতা ভায়লিনালৈ। তোমাৰ উন্মাদ ৰঙীন যৌৱনৰ আবিৰ হৈ বিলীন হ'ব বিচাৰিছিলোঁ তোমাৰ লগত। সপোনৰ কাৰেং সাজিছিলোঁ মোৰ অভিমানী অবুজ অন্তৰখনত। তোমাৰ হাতত হাত থৈ হেৰাই যাব বিচাৰিছিলোঁ পূৰ্ণিমাৰ এক মায়াময় ৰাতিৰ বুকুত। তোমাক নিজৰ কৰি লোৱাৰ বাসনা জাগিছিল অজানিতে মোৰ হৃদয়খনত। হঠাৎ তোমাৰ বিলাসিতাৰ প্ৰবল ধুমুহাই চূৰ্ণ বিচূৰ্ণ কৰি পেলাইছিল মোৰ হৃদয়ত সজা আশাৰ সেই কাৰেং। তথাপি তোমাৰ কথাকে আজিও ভাবিছোঁ, যদি ৰঙীন পৃথিৱীৰ বুকুত উৰি উৰি ভাগৰি পৰা কোনো এটা দিনত মোৰ অবুজ হৃদয়খনে কেৱল দুহাতেৰে সাৱটি ধৰি ক'ব বিচাৰিম, ভাল পাওঁ তোমাক, কেৱল ময়ে ভাল পাওঁ তোমাক প্ৰিয় ভায়লিনা।